বন্ধুসকল আমি আহিছোঁ চেক্টৰ 1লৈ আজি চাবলৈ পিকনিক খাবলৈ অহা নাই কিবা এটা কামত আহিছিলোঁ ইয়াত কি বুলি কয় বহুত মানুহ হৈছে পিকনিক খাই আছে বহুত মানুহে এইফালে চাব পাৰে এটা তলতে আকৌ তলত গলি এইটো বহুত পানী আছে ইয়াতে অকণমান পানী হৈ গ'ল এতিয়া এইটো কেনেকৈ পাৰ হ'ম দেখাইছোঁ হা আপুনি এখন ব্ৰিজ যদি এনেকৈ পাৰ কৰিব হয় আপুনি সেইটো লৈ যাওক তুমি পৰিবা কিন্তু সেইটো নেপেলাবা এইটো ড্ৰোন পাৰ কৰি আছোঁ লাগিলে সি পৰি যাব কিন্তু ড্ৰোনটো পেলাব নালাগে পাৰ হোৱাৰ বেংকটো খেলো খেলো লাগিছে তুমি যোৱা এইজনে জোতা তোতা খুলি লৈছে পৰিব ভয়তে এতিয়া মই যাব লাগিব এই ভগৱান ৰক্ষা কৰিবা ডেঞ্জাৰ বাচি গ'লো আহি গ'লো ছাকচেছফুলি আৰু এটা আহিছে আমাৰ এটা আহি আছে কোনোবা পৰিলে টিকটকৰ ভিডিঅ' হৈ যাব আৰু এইফালে দিয়া উল্টাকে যাবা এফালে দিয়া নাই ইমান নিজে ৰাস্তা এই ৰাস্তা বিচাৰি পোৱা নাই কালি ৰাতি কোনোবা পৰিলে কিন্তু টিকটকৰ ভিডিঅ' হৈ যাব তাকে বিচাৰিছিলো তাকে এয়া নুঠিলে ভালকে এয়া তাৰ মুখে চুখে পানী খাইছে এই মানুহে মানে ইয়াত পিকনিকত কেতিয়াবা মানে শৌচ টৌচ কৰিলে সেই পানী ইউজো কৰে তো সেই পানী মুখত পৰিছে তাৰ এতিয়া ইয়াৰ জংঘলৰ আমি মাজে মাজে গৈ আছোঁ কিবা এটা শ্বুটিং কৰিবলৈ আহিছিলোঁ This is our drone, MI drone, 4K, and it's gonna fly over there, and it's gonna capture him.